আমি চবে মুখত ক'লা কাপোৰ মাৰি ল'ম এটা এটা বেশভূষা লৈ ল'ম তাৰপিছত এইটো সময়তো মোহন শুই আছে মোহনে শুই আছে আমি কিয় কলা কাপোৰ বান্ধিম বাকলি এইজনী কলা কাপোৰ মাৰি প্ৰতিবাদ কৰে এতিয়া মোহন হৈ আছে আমি প্ৰতিবাদ কৰিমগে আকৌ ডিঙিৰ ওপৰত তৰমুজটো এনেই লৈ আছ ন বাকলি আমি সেইজাতিকে কথা ক'লে মোৰ ভুল হ'ল দে বহ বহ চাওকচোন কথাটো হৈছে আমি গোটেই সোপাই এটা ভাজ লৈ লৈ যদি ভূত হৈ ভয় খুৱাওঁ কিন্তু ভয় খাব ৰাতিপুৱালে দেখিবি মোহন চিধা হৈ বাকলি মই যাব বলক বলক এতিয়া বলে বলে তহঁত যা মই থানাতে আছো ছাৰ আহিলে নহলে গণ্ডগোল হৈ যাব আমাক ফটাই নিজে বাচি যাব আমি ফচি যাম আপুনি গলেহে আমি যাম মই যাওঁ তহঁত ফচিলে নালাগে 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 আমি তিনিজনেই যাম দিয়া ছাৰে আহি কাকো নেদেখিলে বেয়া তিনিটা নসৰকে ক'ত তিনিটা তোক দুটা ধৰিছো বাকলি জোকাই থাকে বোলে হৰি আও ৰাম বেটি কণ্ডিশ্যন হেনে বহুত বেয়া তুমি কি কৈ আছা আমি চিধা হৈ শুবাই পাৰা নাই চাইড হৈ শুই আছো বাকলি মই একে মই গৰম পানী অকমান চৰিয়াতে লৈ বহি দিছো শুনাচোন বিউটি এইটো কথা যাতে কোনেও গম নাপায় ঘাট আকৌ শুই দিবা নহলে বহুত লাজ পাম দেখিছা কি আমাৰ কি অৱস্থা কৰিলে কাইলৈ ধৰিমগে বাৰু কেকেটাক মোৰ মুখৰ অৱস্থা বেয়া কৰি পেলালে এইডালে একদম দিয়া ৰাখো হ'ব দিয়া আই মা